নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আৰু আজি এটা মিনি ব্লগ লৈ আহিছোঁ। আমি আজি গৈছিলোঁ ৰঙালী মেলা আৰু যিটো হৈ আছে আমাৰ খানাপাৰা ভেটেনাৰী ফিল্ডত আৰু তাত আমি গৈ দেখিছিলোঁ বাৰেবৰণীয়া সংস্কৃতিৰ কিছুমান আমাক নৃত্য পৰিৱেশন দেখুওৱা হৈছিলে বা কিছুমান গান বাদ্য তাত চলি আছিলে। লগতে আমি খাবলৈ গ'লোঁ মামা জাকিত অলপমান স্পেচিয়েল আৰু অলপ ইউনিক আইটেম যিটো আমি খালোঁ মেংগো প্ৰন নুডলছ লৈছিলোঁ আৰু এটা ছেণ্ডউইচ লৈছিলোঁ। ইয়াত দেখিবলৈ পাইছে বহুতো বিভিন্ন ধৰণৰ মানে খাদ্য সম্ভাৰ আৰু যিটো খুব বেলেগ বেলেগ ধৰণে বনোৱা হৈছে আৰু ইয়াতে আপোনালোকক আগলৈ দেখুৱাম। আমি তাত গৈ পেলাই বহুত বিভিন্ন ধৰণৰ খাদ্যবিলাক বেলেগ বেলেগ ৰেষ্টুৰেণ্টৰ পৰা টেষ্ট কৰিছিলোঁ আৰু আমি বেষ্ট পালোঁ মামা জাকিত, য'ত খুব এটা ইউনিক টেষ্ট আপোনালোকে ফিল কৰিব পাৰিব। যদিহে তেওঁলোকৰ আপোনালোকে ৱেবছাইটটো চাব বিচাৰে তেন্তে ইনষ্টাগ্ৰামত তেওঁলোকক ফ'ল' কৰিব পাৰে। মামা জাকি গুৱাহাটী বেছ হয় আৰু আপোনালোকে তাৰ পৰা অৰ্ডাৰ কৰি পেলাই আপোনালোকে নিজৰ টেষ্ট বাদ ছেটিছফাই কৰিব পাৰে। আৰু আমি এতিয়া এক্সপ্ল'ৰ কৰিব ওলাইছোঁ, চাওঁ অলপমান খাদ্যবোৰ ক'ত ক'ত কেনেকুৱা কেনেকুৱা ধৰণৰ। আৰু এইটো হ'ল আমি মামা জাকিৰ পৰা অৰ্ডাৰ কৰা মেংগো প্ৰন নুডলছ, খুবেই টেষ্টি আৰু ইউনিক আছিলে। আপোনালোকে টেষ্ট কৰিব বিচাৰিলে মই এইমাত্ৰ ক'লোঁ, আপোনালোকেও অৰ্ডাৰ কৰি পেলাই খাব পাৰে। আৰু এয়া আছিলে মিচিং কিটচেন, মানে মিচিং কিটচেনৰ তেওঁলোকৰ পুৰণি খাদ্য সম্ভাৰ য'ত মাজুলী কিটচেন নাম আছিলে। আৰু ইয়াতে বিভিন্ন ধৰণৰ স্মোক ফিছ, স্মোক চিকেন, স্মোক প্ৰন আৰু স্মোক আপোনাৰ পৰ্ক পোৱা গৈছিলে। বহুত টেষ্টি আছিলে, এইটো আমি ক'ব লাগিব, বহুতেই ভাল লাগিছিলে। আৰু বিভিন্ন খাদ্য প্ৰতিযোগিতা হৈছিলে, বহুতো কুকিং কম্পিটিশ্যন এইবোৰ হৈছিলে আৰু সেইবোৰো আমি অলপ অলপ চালোঁ, খুব ভাল লাগিছিলে। আৰু এয়া দেখিবলৈ পাইছে এইবোৰ গোটেই ছবি মানে আৰ্টিষ্টে আঁকিছে, খুব টেলেণ্টেড আৰ্টিষ্টৰ থ্ৰুদি অঁকা হৈছিলে। আৰু এই ছবিবোৰ আপোনালোকে ক্ৰয় কৰিবও পাৰিব, খুব খুব ধুনীয়া। আৰু এয়া দেখিছেনে গামোচাত কিমান ধুনীয়াকৈ তেওঁলোকে পেইণ্টিং কৰিছে। আৰু এই বস্তুবোৰো যদি আপোনালোকে ল'ব বিচাৰে তেওঁলোকক এই পেইণ্টিংবোৰ সকলোবোৰ আপোনালোকে ক্ৰয় কৰিব পাৰিব। এইবোৰ কেডবেৰী বা ডাইমিনকে বনাইছে যদি সিহঁতৰ চুগাৰ ৰস যিকোনো মিঠাই দিবই লাগিব। আৰু এয়া দেখিছেনে খুব ধুনীয়াকৈ স্মোক পৰ্ক একদম জলকীয়া পিঁয়াজ ধনিয়া আৰু নিমখ দি বৰ ধুনীয়াকৈ একদম চালাড টাইপৰ বনাই দিছে আৰু খুবেই খাবলৈ ভাল আছিলে। এইটো পলু একচুৱেলি বেলেগৰ আছিলে, আমি নাখাওঁ। তো এইটো তেওঁলোকে যে বনাই আছিলে মই ভাবিলোঁ এটা ভিডিঅ' বনাওঁ। তো এনেকৈ মানে যোনে যি খাই ভাল পায় আৰু, চবৰে নিজৰ নিজৰ চইচ আৰু বহুতে ভালো পায় এইটো বস্তু। আৰু এয়া আমাৰ ৰেডি হৈ আছে স্মোক পৰ্ক, এয়া দেখিছে খুব সৰু সৰুকৈ কাটিছে স্মোকৰ কিছুমান পৰ্কৰ পিচবোৰ। আৰু তেওঁলোকে ইয়াতে মিক্স কৰিব অলপমান নেমু, জলকীয়া, আদা, আদা, পিঁয়াজ, তাৰপিছত আপোনাৰ এইফালে ধনিয়া, নিমখ, জলকীয়া এনেকৈ দি পেলাই মিক্স কৰিছে দেখিছে, খুব লোভ লাগিছে নহয় জানো। আৰু এইটো হ'ল গৰৈ মাছ পোৰা আৰু এইটোও তেওঁলোকে তাত বিক্ৰী কৰি আছিলে আৰু আমি ভাবিলোঁ অলপ খাওঁ আৰু, কাৰণ খাবলৈ আহিছোঁ মেইনলি আমি। আৰু এনেদৰে খাদ্যবস্তুবোৰ বিচাৰি বিচাৰি আমি বহুত কিবাকিবি খালোঁ। আৰু এইটো পটেটো চিপ্ছ বুলি কয়, ইয়াতেও কিবা পেৰি পেৰি পটেটো, চিম্পল পটেটো চিপ্ছ এইবোৰ পোৱা যায়। তো এনেকৈ এইটো ফাৰ্ষ্ট টাইম আমি টেষ্ট কৰিছিলোঁ সেইদিনাখন, কিন্তু অনেষ্টলি ক'বলৈ গ'লে মোৰ ইমান ভাল নালাগিলে, কাৰণ তেওঁলোকে বাকলিৰ লগতে মানে কাটে বস্তুটো, তো অলপমান তিতা পালোঁ। আৰু এইবোৰ মানে পুৰণা সংস্কৃতি কিবাকিবি দেখুওৱা হৈছিলে আৰু এইটো আছিলে মামা জাকিৰ আৰু এটা স্পেচিয়েল ডিছ। আৰু লাষ্টত আমি চালোঁ অলপমান প্ৰগ্ৰেছ
প্ৰগ্ৰাম আৰু প্ৰগ্ৰামখিনি চাই আমি ঘৰলৈ উভতিলোঁ আৰু এইখিনি আছিলে আজিৰ ভিডিঅ'টো যদিহে চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব মোৰ ভিডিঅ'চবোৰত মেইনলি খোৱা বস্তুৰ বা খাদ্য সম্ভাৰৰ কথা লগতে কিছুমান ট্ৰেভেলিঙৰ লগত জড়িত কিছুমান ইনফৰ্মেটিভ ভিডিঅ' পাব যদিহে চাই ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব থেংক ইউ ছ' মাছ ফৰ ৱাচিং